हाय फ्रेंड्स, वेलकम टू ब्राइट एडुकेशन यूट्यूब चैनल। अपना लोगे साइज़ से ग्रेड फोर एंड ग्रेड थ्री अखोमर जी रिक्वायरमेंट उलाई से तार कारणे कुन कुन इम्पोर्टेंट जीके टॉपिक बिलक हो ये बिलक मैं एटा एटा कोई वीडियो बनाई दिम और रीजनिंग और क्लास खिनी ऑलरेडी स्टार्ट कर दिसु एटू डिस्क्रिप्शन लिंक टू दी आसो एटू साइ लब हेटू मोस्ट इम्पोर्टेंट पार्ट एटा जीके रो भितरत कारण एटू होल स्टेटिक्स जीके बुली कओ एटू स्टेटिक्स जीकर एटा पार्ट भारत बृहत्तम उच्चतम दीर्घतम और क्षुद्रतम द वेरी इम्पोर्टेंट हेतु एटा पार्ट है जिकर स्टेटिक्स जिके स्टेटिक्स जिकर भितर बहुत कईटा हेतु तो हल एटा भारत बृहत्तम उच्चतम और स्टेटिक्स जिकर भितर फ्लॉक डांस बिलाक पढ़िबो लागिबो तार पिछत स्पोर्टर भितर क्वेश्चन आहिबो बहुत आसे बहुत टॉपिक आसे स्टेटिक्स जिके स्टेटिक्स जिकर भितर एटा एग्जामिनारे बहुत फोकस करि आसे रिसेंटली एग्जाम जे एसआई टू हल तार भितर एटा जिके आइसिल जे एने एटा फ्लॉक डांसर नाम लिखिबो लागे माने जी फ्लॉक डांसर भितर राधा और कृष्णा रोल करे कोने रोल करिसे राधा और कृष्णा एनेका क्वेश्चन आइसे माने एग्जामिनारे क्वेश्चन बिला केनेका अलग घुराई दि आसे एतु साबो आरो एग्जामिनारे एने कले आरो जे राधा और कृष्णा कोन माने एटा एने फ्लॉक डांस चारिटा ऑप्शन दि दिसे तात कले जे कोन एटा डांस होय जात राधा और कृष्णा रोल करे दुटाय रोल करे তেনেকা এনেকে কোশ্চেন আহিছে এইকাৰণে অলপ মানে ডিটেইল লৈখিনি পঢ়িব লাগিব ভালকৈ ধুনীয়াকৈ পঢ়িব লাগিব সেইটো অলপ চাব কোশ্চেনখিনি প্ৰথম কোশ্চেনটো হ'ল ভাৰতৰ উচ্চতম শৃংগ কি গডৱিন আষ্টিন এইটো বহুত ইম্পৰ্টেণ্ট গডৱিন আষ্টিন তাক কে টু বুলি জনা যায় মই এটা কোশ্চেন ল'ম কিন্তু এটা কোশ্চেনৰ আৰু বহুতকেইটা এনচাৰ ওলাই আহিব অকলে এইটো চাব অলপ মই দেখাই দি আছোঁ ভাৰতৰ উচ্চতম শৃংগ কি এইটো এনচাৰখিনি হ'ল গডৱিন আষ্টিন খালি এইটো এটা পঢ়িলে নহ'ব মই দেখাই দি আছোঁ সেইটো চাওক সেইটো হ'ল গডৱিন আষ্টিন ইয়াক কে টু বুলি জনা যায় কে টু গ্লেচিয়াৰ সেইটো চাব তাক আৰু বেলেগ এটা নাম হ'ল কে টু গ্লেচিয়াৰ ভাৰতৰ বৃহত্তম মানে উচ্চতম শৃংগ বুলি কওঁ আৰু এটা এইটো মনত কৰিবা সেই গডৱিন আষ্টিন এইটো অলপ চাব ইয়াত দ্য গডৱিন আষ্টিন গ্লেচিয়াৰ ইজ এ ग्लेशियर इन द काराकोरम रेंज एटु एटा क्वेश्चन आइसे रेंज टु की होबो गडविन आष्टिर कुन रेंजत पड़िबो हेतु होल काराकोरम रेंजत एटु इम्पोर्टेंट आरु याक बेलेक एटा नाम होल के टु एटु होल सेकेंड टॉलेस्ट पीक इन ऑन अर्थ एटु दिस वेरी इम्पोर्टेंट हेबिला केटा उलाई आहिबो मय कइसु एटा क्वेश्चन लम तार भितर आरु बहुत केटा नॉलेज लबो लागिबो बेलेक आरु एटा नेक्स्ट क्वेश्चन टु होल भारतम बृहत হৃদ কি মানে এইটো দ্বীপখিনি কলেৰু কলেৰুটো হ'ল এইটো চাব অলপ ইয়াত অলপ চাব কি ক'লে কলেৰু লেক কলেৰু লেক ইজ ওৱান অফ দ্য লাৰ্জেষ্ট ফ্ৰেছ ৱাটাৰ লেক ইন ইণ্ডিয়া লোকেটেড ইন ষ্টেট অফ অন্ধ্ৰপ্ৰদেশ অলপ মন কৰিবা ইয়াত যে কলেৰু লেকটো ক'ত অৱস্থিত মানে ক'ত আছে এইটো চিচুৱেটেড অন্ধ্ৰপ্ৰদেশ এইটো এটা কোৱেশ্যন হৈ গ'ল ক'ত অৱস্থিত বা ক'ত চিচুৱেটেড সেইটো এটা হৈ গ'ল অন্ধ্ৰপ্ৰদেশ আৰু এইটো কলেৰু লেক সেইটো হ'ল এটা লাৰ্জেষ্ট ফ্ৰেছ ৱাটাৰ লেক ইন ইণ্ডিয়া মই কিন্তু ভাৰতৰ ভিতৰতে কৈ আছোঁ কিন্তু ৱৰ্ল্ডৰ ভিতৰত লোৱা নাই ভাৰতৰ ভিতৰত লাৰ্জেষ্ট ফ্ৰেছ ৱাটাৰ লেকটো হ'ব কলেৰু লেক আৰু এইটো ক'ত অৱস্থিত সেইটো হ'ল অন্ধ্ৰপ্ৰদেশ নেক্সট কুৱেশ্যন হ'ল ভাৰতৰ বৃহত্তম বদ্বীপ কি ভাৰতৰ বৃহত্তম বদ্বীপ সুন্দৰবন এইটো মনত কৰিবা সুন্দৰবন এইটো ৱেষ্ট বেংগলৰ সেইটো মই দেখাই দি আছোঁ সুন্দৰবনটো এইটো চাব এইটো হ'ল সুন্দৰবন এইটো এৰিয়াটো চাব সেইটো হ'ল সুন্দৰবন ইজ এ মেনগ্ৰোভ এৰিয়া এইটো এটা কোৱেশ্যন আৰু এনচাৰো হ'ব এইটো এতিয়া মানে এবাৰ এক্সামত আহিছিল যে মেনগ্ৰোভ এৰিয়াৰ মানে বহুত বেছি মেনগ্ৰোভ এৰিয়াটো ক'ত সেইটো হ'ল সুন্দৰবন লাৰ্জেষ্ট মানে মেনগ্ৰোভ এৰিয়া এইটো হ'ল সুন্দৰবন তাৰপিছত এইটো ক'ত চিচুৱেটেড ইন বাংলাদেশ হ'ব আৰু এতিয়া এই ভাৰতৰ ভিতৰত সেইটো ক'ত আছে সেইটো ৱেষ্ট বেংগলৰ কলকাতা এইটো চাব ইয়াত দি দিছে কলকাতা আৰু সেইটো হ'ল ৱেষ্ট বেংগল ষ্টেট অফ দ্য ৱেষ্ট বেংগল সেইটো চাব অলপ নেক্সট কুৱেশ্যনটো হ'ল ভাৰতৰ বৃহত্তম নদীদ্বীপ কোনটো হ'ব নদীদ্বীপ সেইটো মনত কৰিবা নদীদ্বীপখিনি হ'ল মাজুলী এইটো অসমত আছে ব্ৰহ্মপুত্ৰ ৰিভাৰত সেইটো আপোনালোকে জানে হয় না কোন নদত তো সেইটো হ'ল ব্ৰহ্মপুত্ৰৰ নদত এই মাজুলী দ্বীপখিনি সেইটো হ'ল ভাৰতৰ বৃহত্তম নদীদ্বীপ মন কৰিবা এইটো ভাৰতৰ বৃহত্তম নদীদ্বীপ মাজুলী ভাৰতৰ
বৃহত্তম মহানগরটো হল মুম্বাই। এইটো আলু এক্সট্রা দেখাব না লাগে, এইটো জানে আপনাদের। ভারতের বৃহত্তম মহানগরখিনি হল মুম্বাই। ভারতের বৃহত্তম গুম্বজ কিনি হল গোল গুম্বজ বিজাপুরের, সেটা ইম্পর্টেন্ট। মানে গোল গুম্বজটো কত আছে, সেটা বিজাপুরত আছে। এটু মনত করবা, এটু 100% ইম্পর্টেন্ট। গোল গুম্বজ কত আছে, বিজাপুরত। সেবিলাক মন করবা অল্প ভালকে। ভারতের বৃহত্তম রেল স্টেশন, সেটা হল ভিক্টোরিয়া টার্মিনাস। ভিক্টোরিয়া টার্মিনাস, ভারতের বৃহত্তম রেল স্টেশন খন হল ভিক্টোরিয়া টার্মিনাস। দ্য ভেরি ভেরি ইম্পর্টেন্ট, ভিক্টোরিয়া টার্মিনাস। ভারতের বৃহত্তম, এই কোশ্চেনখিনি এটা এক্সাম, মানে একটা এক্সাম হল, এটু তাত আহিছে। ভারতের বৃহত্তম রেল স্টেশন, এটু হল সেন্ট্রাল এক্সাম হয়েছিল SSC, তার ভিতর এই কোশ্চেনখিনি আহি গৈছে অলরেডি। ভারতের বৃহত্তম মরুভূমিটো হল, এটু আহিছে অলরেডি। তো এটু হল থার, থার মরুভূমি ইয়া থর মরুভূমি, এটু মন করবা, থর মরুভূমি। আর ওয়ার্ল্ডর ভিতর, ওয়ার্ল্ডর ভিতর হল সাহারা, এটু মনত করবা। লার্জেস্ট ডিজার্ট যদি ওয়ার্ল্ডর ভিতর, ওয়ার্ল্ডর ভিতর যদি মই দেখিবলে যাও, তেনে হল সাহারা। আর ভারতের ভিতর যদি লার্জেস্ট, বৃহত্তম যদি মই দেখিবলে যাও, তেনে হল, হেতু হল থার। ভারতের বৃহত্তম পর্বতমালাখিনি হল হিমালয়। ভারতের বৃহত্তম বিমান বন্দরগাহটো হল ছত্রপতি শিবাজি ইন্টারন্যাশনাল, মানে আন্তর্জাতীয় বিমান বন্দরগাহ। এটু কত অবস্থিত, সেটু হল মুম্বাই। ভারতের বৃহত্তম রাজ্যখিনি হল রাজস্থান, মাটিকালি ক্ষেত্রত। কিন্তু এটু মনত করবা, ইয়াত এটা মেনশন করে দিছে, মাটিকালির ক্ষেত্রত বৃহত্তম রাজ্যটো হল রাজস্থান। পপুলেশনের ভিতর মই কোয়া নাই, এটু হল মাটিকালির ভিতর, এরিয়া এরিয়া ওয়াইজ দিছে ইয়াত রাজস্থান। ভারতের বৃহত্তম মন্দির কি, মীনাক্ষী টেম্পল, মীনাক্ষী মন্দির বৃহত্তম টেম্পল, এটু হল, মানে এটু হল মীনাক্ষী টেম্পল, মীনাক্ষী। ইমানখিনি হল, আরো বহুত কেইটা আছে, মই দিম এটু, এটু আরো আছে বহুত কেইটা, যিমান ইম্পর্টেন্ট হল এটু মই দি আছো। এতিয়া মই PDF বিলাক মই এই টেলিগ্রামত সেইবিলাক দি দিম, টেলিগ্রাম এটা গ্রুপ বনাইছো, আরো বহুত কেইটা আছে, আপনালোকক হেতুও দিম, আজি সময়ও নাই, সেইকাৰণে জাস্ট কেইটা ললো। আৰু আৰু PPT বনাব লাগিব ধুনিয়াকে, তেনেহলে আপনালোকে গম পাব, এই যিমান আছে এক্সট্রা ডিটেলস বিলাক, হেতু PDF-ত লব লাগিব। সেইকাৰণে মই, মানে ইমান ধুনিয়া হোৱা নাই PDF-টো, সেইকাৰণে মই হেতু লওয়া নাই আৰু।